ফ্ৰেণ্ডছ, আজি মই আপোনালোকলৈ লৈ আহিছোঁ চেৱেৰ ক্ষীৰৰ এটা ৰেচিপি আৰু এই ৰেচিপিটো বিশেষকৈ ঈদৰ বাবে স্পেচিয়েল ৰেচিপি হয় আৰু যাক আপোনালোকে চিৰ খুৰমা বুলি ক'ব পাৰে। তেন্তে আহকচোন চাওঁ এই ৰেচিপিটোৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই 1 লিটাৰ গাখীৰ লৈছোঁ। গাখীৰৰ পৰিমাণটো বেছি কৰিলে আপুনি চেৱেৰ পৰিমাণটো বেছি কৰিব লাগিব। পাতল যিটো চেৱে দীঘল চেৱেটো মই এবাটি লৈ লৈছোঁ মিডিয়াম বাটিৰে। তাৰ পিছতে আমাক লাগিব কাজু 10টামান সৰুকৈ টুকুৰা কৰি কাটি লৈছোঁ। ইয়াৰে পিছতে আলমণ্ড বাদামটো লৈছোঁ 10টামান সৰুকৈ কাটি লৈছোঁ। খিচমিচ লৈছোঁ 15-20টামান আৰু খেজুৰ লৈছোঁ 7-8টামান দীঘলে এনেকুৱাকৈ পাতলকৈ কাটি লৈছোঁ। ইয়াৰ বাহিৰেও আপুনি নিজৰ মন পচন্দৰ ড্ৰাই ফ্ৰুট ইয়াতে দি ল'ব পাৰে। ইয়াৰ পিছত মই আধা কাপ চেনি লৈছোঁ, সৰু চামুচেৰে 7-8 চামুচমান। আৰু লাগিব ঘি 3-4 চামুচ সৰু চামুচেৰে। প্ৰথমতে মই কেৰাহী এটাত গেছ অন কৰি হাই ফ্লেমত গাখীৰখিনি দি দিছোঁ আৰু এই গাখীৰখিনি প্ৰথমতে ভালদৰে উতলি উঠিবৰ কাৰণে ৰাখি দিম। যেতিয়া গাখীৰখিনি উতলি উঠিব তাৰ পিছতে আপুনি হেতাৰে গাখীৰখিনি ভালদৰে লৰাই দিব যাতে কেৰাহীৰ তলিত গাখীৰৰ চামনি বা গাখীৰবিলাক লাগি নাযায়। আৰু তাৰ পিছত মিডিয়াম ফ্লেমতে এইখিনি লৰাই যিমানখিনি গাখীৰ আপুনি প্ৰথমতে কেৰাহীত দিছিল তাৰে 4/3 ভাগ থকালৈকে এইখিনি উতলি থাকিব দিব, মানে এভাগমান কমি যাব দিব। গাখীৰখিনি অকণমান গাঢ় হ'বৰ বাবে ৰাখি দিব। আনপিনে মই কেৰাহী এটা দি দিছোঁ গেছ অন কৰি আৰু অকণমান গৰম হোৱাৰ পিছতে ইয়াতে যিমানখিনি ঘি লৈছিলোঁ তাৰে আধা দি দিছোঁ। ঘিখিনি বেছিকৈ গৰম হ'ব নালাগে, নহ'লে জ্বলি যোৱাৰ সম্ভাৱনা থাকে। মিডিয়াম ফ্লেমতে এতিয়া ইয়াতে মই ড্ৰাই ফ্ৰুটছখিনি দি ল'ম। গোটেইখিনি দি লোৱাৰ পিছত এইখিনি মিডিয়াম ফ্লেমতে 1-1.5 মিনিটমান সময় লৰাই ভাজি ল'ম। বেছি সময় ড্ৰাই ফ্ৰুটছখিনি ভাজিব নালাগে। 1-1.5 মিনিটমান সময় ভাজি লোৱাৰ পিছতে মিডিয়াম ফ্লেমত এইখিনি প্লেট এখনত উলিয়াই ল'ব। তাৰপিছত মই পুনৰহে একেখন কেৰাহীতে বাকী ৰৈ যোৱা ঘিখিনি দি দিছোঁ আৰু ল' ফ্লেমত এতিয়া ঘিখিনি অকণমান গলি যোৱাৰ পিছতে চেৱেখিনি দি দিম। চেৱেখিনি দিয়াৰ পিছত আপুনি হেতাৰে চেৱেখিনি উলট পালট কৰি দিব। যদি অসুবিধা পায় তেতিয়াহ'লে 2খন চামুচ ব্যৱহাৰ কৰিব, এনেকুৱা ধৰণে। চেৱেখিনি আপুনি সঘনাই লৰাই থাকিব লাগিব, নহ'লে এটা ছাইড জ্বলি যোৱাৰ সম্ভাৱনা থাকে। গতিকে একেবাৰে ল' ফ্লেমত ৰাখিব আৰু ল' ফ্লেমতে এনেকুৱাকৈ 1-2 মিনিটমান সময় যেতিয়া আপুনি এনেকুৱাকৈ লৰাই থাকিব, অকণমান ভাঙিও দিব, তেতিয়া চেৱেখিনিৰ কালাৰটো চেঞ্জ হ'ব আৰু তাৰপিছত গেছ ষ্টভটো অফ কৰি দিব। গাখীৰখিনিও যিহেতু উতলি 4/3 ভাগ ৰৈ গৈছে, অকণমান গাখীৰ কমি গৈছে আৰু লগতে গাঢ় হৈছে। এতিয়া মই ইয়াতে প্ৰথমতে ড্ৰাই ফ্ৰুটছখিনি দি লৈছোঁ, মিক্স কৰি লৈছোঁ গোটেইখিনি এবাৰ। আৰু এতিয়া এইখিনি দিয়াৰ পিছত মই 1-2 মিনিটমান সময় এনেকুৱাকৈয়ে থাকিব দিম। 1-2 মিনিটমান পিছত মিডিয়াম ফ্লেমতে ইয়াতে চেৱেখিনি দি লৈছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব আৰু চেৱেখিনি দিয়াৰ পিছতো আপুনি 2-3 মিনিটমান সময় মিডিয়াম ল' ফ্লেমত এনেকুৱাকৈয়ে মাজে মাজে লৰাই এইখিনি উতলি থাকিবৰ কাৰণে ৰাখি দিব। তাৰপিছত ইয়াতে চেনিখিনি দি ল'ম। চেনিখিনি দিয়াৰ সময়ত আপুনি মনত ৰাখিব গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। মিক্স কৰি দিব গোটেইখিনি। দুই মিনিটমান সময় মিডিয়াম টু ল' ফ্লেমতে এনেকুৱাকৈয়ে ৰাখি দিব। যদি আপুনি ইয়াতকৈ অকণমান বেছি গাঢ় হোৱা বিচাৰে তেতিয়াহ'লে আকৌ 1-2 মিনিট সময় ৰাখি দিব পাৰে, কিন্তু মই এতিয়া গেছ ষ্টভটো অফ কৰি দিম, কাৰণ যেতিয়া এইখিনি অকণমান ঠাণ্ডা হ'ব গাঢ় হৈ উঠিব। এতিয়া মই গেছ ষ্টভটো অফ কৰি দিছোঁ আৰু অকণমান ঠাণ্ডা হোৱাৰ পিছতে এইখিনি ছাৰ্ভ কৰাৰ কাৰণে উলিয়াই ল'ম।
ফ্ৰেণ্ডছ, এই ৰেচিপিটো টেষ্টি হোৱাৰ লগতে বহুত হেল্ডি হয়। আপোনালোকে এনেকুৱাকৈ এই ৰেচিপিটো এইবাৰ ঈদত হওক বা যিকোনো উৎসৱতে বনাই আলহীক খুৱাব পাৰে বা নিজেও পৰিৱেশন কৰিব পাৰে। যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভক। আজিলৈকে আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।